স্টুডিওত মই জানবি লাখ লাখ লোকৰ বাবে লহিছো ইমুটৰ এটা ডাঙৰ খবৰ আপুনি পান কাৰ্ডৰ বাবে আবেদন কৰা নাই নেকি বা আপোনাৰ ওচৰত এতিয়াও পান কাৰ্ড নাই নেকি যদি আপুনি পান কাৰ্ড নাই তেন্তে কি কৰিব এতিয়াৰ পৰা মাত্ৰ 10 মিনিটৰ ভিতৰতে আপুনি লাভ কৰিব পান কাৰ্ড কেনেকৈ ইয়াৰ বাবে আবেদন কৰিব লহিছো ইয়াৰ সবিশেষ আবেদনৰ 10 মিনিটতে লাভ কৰিব পান নম্বৰটো আপোনাৰ পান নম্বৰটো আপুনি আবেদন কৰাৰ 10 মিনিটৰ ভিতৰতে লাভ কৰিবলৈ সক্ষম হ'ব নতুনকৈ পান কাৰ্ড আবেদন কৰিবলগীয়া সকলৰ বাবে এই মুহূৰ্তত এটা ভাল খবৰ যিসকলে পান কাৰ্ড আবেদন কৰা নাই তেওঁলোকৰ বাবে ভাল খবৰ আবেদনৰ ঠিক 10 মিনিটৰ ভিতৰতেই লাভ কৰিব আপোনাৰ পান নম্বৰ আপুনি আবেদন কৰাৰ 10 মিনিটৰ ভিতৰতে পান নম্বৰ লাভ কৰিবলৈ সক্ষম হ'ব আবেদনৰ পিছতে আপুনি পান নম্বৰৰ বাবে অপেক্ষা কৰিব নালাগে আপুনি আবেদনৰ পিছত পান নম্বৰৰ বাবে অপেক্ষা কৰিব নালাগে ঘৰতেই বহি 10 মিনিটত আপুনি লাভ কৰিব আপোনাৰ পান নম্বৰ ইয়াৰ বাবে আপোনাক প্ৰয়োজন হ'ব আধাৰ কাৰ্ডৰ আপোনাক আধাৰ কাৰ্ডৰ প্ৰয়োজন হ'ব মাত্ৰ আধাৰ কাৰ্ডখনৰ জৰিয়তে আপুনি আপোনাৰ পান নম্বৰটো লাভ কৰিবলৈ সক্ষম হ'ব ই পানৰ বাবে আপুনি অনলাইনতে কৰক আবেদন আপুনি অনলাইন যোগে আবেদন কৰিব পাৰিব ই পানৰ বাবে কেইটামান পদ্ধতিৰে আপুনি লাভ কৰিব পাৰিব আপোনাৰ ই পান আপোনাৰ ই পানখন আপুনি লাভ কৰিব পাৰিব অনলাইন যোগে কৰিব পাৰিব আপুনি আবেদন প্ৰথমে আপুনি ক্লিক কৰিব লাগিব www.incometax.gov.in/ic.fo/portal/ এই যিটো অফিচিয়েল ৱেবছাইট তাত আপুনি ক্লিক কৰিব লাগিব আৰু ইয়াৰ পিছতে আপুনি ই পান অপশ্যনত ক্লিক কৰিব লাগিব আৰু তাৰ পিছতে গেট নিউ ই পান অপশ্যনত আপুনি ক্লিক কৰিব লাগিব আৰু ইয়াৰ পিছতে আপুনি 12টা সংখ্যাৰ আধাৰ নম্বৰ সন্নিৱিষ্ট কৰিব লাগিব 12টা সংখ্যাৰ আপোনাৰ আধাৰ নম্বৰ সন্নিৱিষ্ট কৰিব লাগিব কনফাৰ্ম কৰাৰ পিছত আপোনাৰ মোবাইললৈ এটা অটিপি আহিব পান কাৰ্ডৰ বাবে প্ৰয়োজন হোৱা সকলো তথ্য আপুনি সন্নিৱিষ্ট কৰিব লাগিব সেই অটিপিটো অহাৰ পিছতে আপুনি সকলোবোৰ তথ্য সন্নিৱিষ্ট কৰিব লাগিব অটিপি সন্নিৱিষ্ট কৰাৰ পিছত সম্পূৰ্ণ হ'ব আপোনাৰ আবেদন প্ৰক্ৰিয়া আবেদন প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ কিছু সময় পিছতে আপুনি আপোনাৰ পান নম্বৰটো লাভ কৰিবলৈ সক্ষম হ'ব আবেদনৰ 10 মিনিটৰ ভিতৰতে আপুনি আপোনাৰ পান নম্বৰটো লাভ কৰিব ইয়াৰ বাবে আপুনি অনলাইন যোগে আবেদন কৰিব লাগিব কেনেদৰে আবেদন কৰিব সেয়া সবিশেষ জনাই আছো আবেদনৰ ঠিক 10 মিনিটৰ পিছতে আপুনি আপোনাৰ পান নম্বৰটো লাভ কৰিবলৈ সক্ষম হ'ব আপুনি ই পানৰ বাবে আপোনাৰ আবেদন কৰিব পাৰিব যিসকলে এতিয়ালৈ পান কাৰ্ডৰ আবেদন কৰা নাই বা যিসকলৰ পান কাৰ্ড নাই তেওঁলোকৰ বাবে ডাঙৰ খবৰ তেওঁলোকক মাত্ৰ প্ৰয়োজন হ'ব আধাৰ কাৰ্ড আধাৰ কাৰ্ডৰ জৰিয়তে তেওঁলোকে নিজৰ পান নম্বৰটো লাভ কৰিবলৈ সক্ষম হ'ব তেওঁলোকে আবেদন কৰাৰ ঠিক 10 মিনিটৰ পিছতে লাভ কৰিব পান নম্বৰটো ই পানৰ বাবে তেওঁলোকে অনলাইন যোগে আবেদন কৰিব লাগিব কেনেদৰে আবেদন কৰিব আপোনালোকে সেয়াও সবিশেষ জনাই আছো প্ৰথমতে যিটো ৱেবছাইট থাকিব সেই ৱেবছাইটত আপুনি ক্লিক কৰিব লাগিব ৱেবছাইটটো হৈছে https://www.incometax.gov.in/ic/fo/portal/ এই যিটো অফিচিয়েল ৱেবছাইট এই ৱেবছাইটত আপুনি ক্লিক কৰিব লাগিব আৰু এই ৱেবছাইটত ক্লিক কৰাৰ পিছতে ই পান বুলি এটা অপশ্যন থাকিব আৰু সেই ই পান অপশ্যনটোত আপুনি ক্লিক কৰিব লাগিব ই পান অপশ্যনটোত আপুনি ক্লিক কৰাৰ পিছত 12টা সংখ্যাৰ গেট নিউ ই পান অপশ্যন ই পানত প্ৰথমতে আপুনি ক্লিক কৰিব তাৰপিছতে এটা অপশ্যন আহিব যে গেট নিউ ই পান অপশ্যনত আপুনি ক্লিক কৰাৰ পিছতেই 12টা সংখ্যাৰ আপোনাৰ যিটো আধাৰ নম্বৰ 12টা সংখ্যাৰ আপোনাৰ সেই আধাৰ নম্বৰটো আপুনি তাত সন্নিৱিষ্ট কৰিব লাগিব আপোনাৰ আধাৰ নম্বৰ সন্নিৱিষ্ট কৰাৰ পিছত বা কনফাৰ্ম কৰাৰ পিছতেই আপোনাৰ মোবাইললৈ আহিব এটা অটিপি আৰু সেই অটিপি অহাৰ পিছত আপোনাৰ পান কাৰ্ডৰ বাবে যিসমূহ তথ্য তাত প্ৰয়োজন হ'ব প্ৰয়োজন হোৱা সকলোবোৰ তথ্য তাত সন্নিৱিষ্ট কৰিব লাগিব অটিপি সন্নিৱিষ্ট কৰাৰ পিছতে আপোনাৰ আবেদন প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ব আৰু আবেদন প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ কিছু সময় পিছতে আপুনি পান নম্বৰ লাভ কৰিবলৈ সক্ষম হ'ব যিসকল পান কাৰ্ডৰ আবেদনকাৰী আছে তেওঁলোকৰ বাবে ডাঙৰ খবৰ যিসকলে এতিয়ালৈ পান কাৰ্ড আবেদন কৰা নাই বা যিসকলৰ এতিয়ালৈ পান কাৰ্ড নাই তেওঁলোকৰ বাবে নিশ্চয়কৈ ভাল খবৰ আপুনি ই পানৰ বাবে আবেদন কৰিব পাৰিব আৰু ই পানৰ বাবে আবেদন কৰি আপুনি আপোনাৰ পান নম্বৰটোৰ বাবে অধিক সময় বা অধিক দিনলৈ অপেক্ষা কৰিবলগীয়া নহয় আপুনি আবেদন কৰাৰ মাত্ৰ 10 মিনিটৰ পিছতেই আপুনি আপোনাৰ পান নম্বৰটো লাভ কৰিবলৈ সক্ষম হ'ব যিহেতু এই বিশেষ ব্যৱস্থা কৰা হৈছে ই পানৰ বাবে আপুনি অনলাইন যোগে আবেদন কৰিব পাৰিব আৰু ই পানৰ বাবে আপুনি আবেদন কৰাৰ 10 মিনিটৰ পিছতেই লাভ কৰিব আপোনাৰ পান নম্বৰটো গতিকে যিসকলে পান কাৰ্ডৰ বাবে আবেদন কৰা নাই বা যিসকলে পান কাৰ্ডৰ বাবে আবেদন কৰিম বুলি ভাবি আছে এতিয়ালৈ কৰা নাই তেওঁলোকে আবেদন কৰিব পাৰে এই পান কাৰ্ডৰ বাবে ই পানৰ জৰিয়তে তেওঁলোকে কৰিব পাৰিব আবেদন
আৰু ই পানৰ বাবে আবেদন কৰিবলৈ তেওঁলোকে এইদৰে কিছুমান যি পদ্ধতি আছে সেই পদ্ধতিসমূহ মানি চলিব লাগিব আৰু সেই পদ্ধতিৰ জৰিয়তে তেওঁলোকে অনলাইন যোগে ইয়াৰ বাবে আবেদন কৰিব লাগিব আৰু ই পানৰ বাবে তেওঁলোকে আবেদন প্ৰক্ৰিয়া সম্পন্ন হোৱাৰ 10 মিনিট পিছতেই তেওঁলোকে লাভ কৰিব তেওঁলোকৰ পান নম্বৰটো বা আপোনালোকৰ নিজৰ পান নম্বৰটো 10 মিনিটৰ পিছতেই আপুনি লাভ কৰিবলৈ সক্ষম হ'ব পুনৰ কৈছো আপুনি ইয়াৰ বাবে কেনেদৰে আবেদন কৰিব লাগিব আপুনি প্ৰথমতে ক্লিক কৰিব লাগিব যিটো অফিচিয়েল ৱেবছাইট এই ৱেবছাইটত আপুনি ক্লিক কৰিব লাগিব ইনকাম টেক্স ডিপাৰ্টমেণ্টৰ ৱেবছাইটটো হৈছে https://www.incometax.gov.in/ic/fo-portal/ যিটো অফিচিয়েল ৱেবছাইট এই ৱেবছাইটত আপুনি ক্লিক কৰিব লাগিব আৰু ৱেবছাইটত ক্লিক কৰাৰ পিছতে ই পান বুলি এটা অপশ্যন থাকিব ই পান বুলি যিটো অপশ্যন আহিব সেই ই পান অপশ্যনটোত আপুনি ক্লিক কৰিব লাগিব ই পান অপশ্যনত ক্লিক কৰাৰ পিছতে আন এটা অপশ্যন আহিব সেইটো হৈছে গেট নিউ ই পান অপশ্যনত আপুনি ক্লিক কৰাৰ পিছতেই 12টা সংখ্যাৰ আপোনাৰ যিটো আধাৰ নম্বৰ সেই আধাৰ নম্বৰটো আপুনি তাত সন্নিৱিষ্ট কৰিব লাগিব আৰু আধাৰ নম্বৰ সন্নিৱিষ্ট কৰাৰ পিছত বা কনফাৰ্ম কৰাৰ পিছতে আপোনাৰ মোবাইললৈ আহিব এটা অটিপি আৰু অটিপি অহাৰ পিছত আপোনাৰ মোবাইললৈ যিটো মোবাইল নম্বৰ আপুনি সন্নিৱিষ্ট কৰিব বা আপোনাৰ যিটো মোবাইল নম্বৰ থাকিব সেই মোবাইল নম্বৰটোলৈ আপোনাৰ এটা অটিপি আহিব অটিপি অহাৰ পিছতেই পান কাৰ্ডৰ বাবে যিসমূহ তথ্য তাত প্ৰয়োজনীয় দেখুৱাব সেই সকলোবোৰ প্ৰয়োজনীয় তথ্য পান কাৰ্ডখনৰ বাবে আপুনি তাত সন্নিৱিষ্ট কৰিব লাগিব বা দাখিল কৰিব লাগিব আৰু এই সকলোবোৰ হোৱাৰ পিছতে আপুনি অটিপিটো সন্নিৱিষ্ট কৰিব লাগিব অটিপি সন্নিৱিষ্ট কৰাৰ পিছতে আপোনাৰ যে আবেদন প্ৰক্ৰিয়া থাকিব সেই আবেদন প্ৰক্ৰিয়া সম্পূৰ্ণ হৈ পৰিব আৰু আবেদন প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ কিছু সময় পিছতে আপুনি আপোনাৰ পান নম্বৰটো লাভ কৰিব বা 10 মিনিটৰ পিছতে আপুনি আপোনাৰ পান নম্বৰটো লাভ কৰিবলৈ সক্ষম হ'ব গতিকে যিসকলৰ পান কাৰ্ড নাই পান কাৰ্ডৰ বাবে যিসকলে আবেদন কৰিম বুলি ভাবি আছে যিসকলৰ পান কাৰ্ড বনাবলৈ বিচাৰি আছে বা এতিয়ালৈ বনোৱা নাই বা ভাবিছে যে তেওঁলোকে আমি পান কাৰ্ড আবেদন কৰিম গতিকে তেওঁলোকে ই পানৰ বাবে অনলাইন যোগে আবেদন কৰিব পাৰে ইয়াৰ বাবে আবেদন কৰি আপুনি পান নম্বৰটো পাবলৈ অধিক সময়ৰ বাবে অপেক্ষা কৰিবলগীয়া নহয় আপুনি অতি শীঘ্ৰে আপোনাৰ পান নম্বৰটো লাভ কৰিবলৈ সক্ষম হ'ব।